দোকানিয়ে দোকানপাতি আছে, কমার্শিয়াল ষ্টেব্লিছমেণ্ট আছে, গুৱাহাটীত যিবিলাকৰ গ্ৰাউণ্ড প্লাছ টুৰ ওপৰত বিল্ডিং আছে, তেখেতসকলে নিজৰ ঘৰত চি চি টিভি কেমেৰা লগাব লাগিব, য'ত নেকি কোন মানুহ সোমাইছে কোন মানুহ ওলাইছে তাৰ ৰেকৰ্ডটো তাত এক মাহৰ কাৰণে থাকিব। আৰু বহুতবাৰ ক্ৰাইম হয় কিন্তু তাৰ চি চি টিভি ফুটেজ বিচাৰি আমি নাপাওঁ। চ' চৰকাৰে এতিয়া গোটেই গুৱাহাটী চিটিত চি চি টিভি কেমেৰা লগাব, কিন্তু চৰকাৰৰ বাহিৰেও চৰকাৰে য'ত চি চি টিভি কেমেৰা লগাব নোৱাৰে, এতিয়া মোৰ ঘৰততো চৰকাৰে চি চি টিভি কেমেৰা লগাব নোৱাৰে, চ' ঘৰৰ গৰাকীজনে চি চি টিভি কেমেৰা লগাব যাৰ ঘৰত জি প্লাছ টুৰ ওপৰত আছে, মানে জি প্লাছ টুৰ ওপৰত ঘৰ আছে আৰু যাৰ প্ৰতিষ্ঠানত পাঁচজনকৈ বেছি এমপ্লয়ে কাম কৰি আছে। অট্টালিকা যিমান আছে চবত লাগিব, প্ৰাইভেট জাগা যিমান আছে লাগিব, কোনোবাই যদি পাঁচজনৰ অধিক কৰ্মচাৰী ৰাখি ব্যৱসায় কৰি আছে তেওঁলোকেও লগাব লাগিব। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আগ্ৰহ হ'ল যে গুৱাহাটীত প্ৰথম গুৱাহাটীত কৰিছোঁ, তাৰপিছত বেলেগতো লৈ যোৱাৰ এটা গুৱাহাটীত ছাকচেছটো চাই আমি চাম যে চি চি টিভি কেমেৰা ফুটেজটো থাকিব লাগে। ক্ৰাইম হোৱাৰ পিছত ফুটেজ নোপোৱাৰ কাৰণে বহুতবাৰ দোষীজনে ধৰিব নোৱাৰি। চ' এইটো ভাল হৈছে, বেলেগতো হৈছে, ইয়াতে অসমত প্ৰথম হৈ আছে বুলি নহয়, তেলেংগা আন্ধ্ৰা এইবিলাকত হৈছে। 10,000 টকা প্ৰথম 5,000 আছে, পিছত 10,000 আছে, তেনেকুৱা এটা ব্যৱস্থা আছে। দোকানীয়ে দোকান পাতি আছে, কমাৰ্চিয়েল ষ্টেব্লিছমেণ্ট আছে, গুৱাহাটীত যিবিলাকৰ গ্ৰাউণ্ড প্লাছ টুৰ ওপৰত বিল্ডিং আছে, তেখেতসকলে নিজৰ ঘৰত চি চি টিভি কেমেৰা লগাব লাগিব, য'ত নেকি কোন মানুহ সোমাইছে কোন মানুহ ওলাইছে তাৰ ৰেকৰ্ডটো তাত এক মাহৰ কাৰণে থাকিব। আৰু বহুতবাৰ ক্ৰাইম হয় কিন্তু তাৰ চি চি টিভি ফুটেজ বিচাৰি আমি নাপাওঁ। চ' চৰকাৰে এতিয়া গোটেই গুৱাহাটী চিটিত চি চি টিভি কেমেৰা লগাব, কিন্তু চৰকাৰৰ বাহিৰেও চৰকাৰে য'ত চি চি টিভি কেমেৰা লগাব নোৱাৰে, এতিয়া মোৰ ঘৰততো চৰকাৰে চি চি টিভি কেমেৰা লগাব নোৱাৰে, চ' ঘৰৰ গৰাকীজনে চি চি টিভি কেমেৰা লগাব যাৰ ঘৰত জি প্লাছ টুৰ ওপৰত আছে, মানে জি প্লাছ টুৰ ওপৰত ঘৰ আছে আৰু যাৰ প্ৰতিষ্ঠানত পাঁচজনকৈ বেছি এমপ্লয়ে কাম কৰি আছে। অট্টালিকা যিমান আছে চবত লাগিব, প্ৰাইভেট জাগা যিমান আছে লাগিব, কোনোবাই যদি পাঁচজনৰ অধিক কৰ্মচাৰী ৰাখি ব্যৱসায় কৰি আছে তেওঁলোকেও লগাব লাগিব। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আগ্ৰহ হ'ল যে গুৱাহাটীত প্ৰথম গুৱাহাটীত কৰিছোঁ, তাৰপিছত বেলেগতো লৈ যোৱাৰ এটা গুৱাহাটীত ছাকচেছটো চাই আমি চাম যে চি চি টিভি কেমেৰা ফুটেজটো থাকিব লাগে। ক্ৰাইম হোৱাৰ পিছত ফুটেজ নোপোৱাৰ কাৰণে বহুতবাৰ দোষীজনে ধৰিব নোৱাৰি। চ' এইটো ভাল হৈছে, বেলেগতো হৈছে, ইয়াতে অসমত প্ৰথম হৈ আছে বুলি নহয়, তেলেংগা আন্ধ্ৰা এইবিলাকত হৈছে। 10,000 টকা প্ৰথম 5,000 আছে, পিছত 10,000 আছে, তেনেকুৱা এটা ব্যৱস্থা আছে। দোকানীয়ে দোকান পাতি আছে, কমাৰ্চিয়েল ষ্টেব্লিছমেণ্ট আছে, গুৱাহাটীত যিবিলাকৰ গ্ৰাউণ্ড প্লাছ টুৰ ওপৰত বিল্ডিং আছে, তেখেতসকলে নিজৰ ঘৰত চি চি টিভি কেমেৰা লগাব লাগিব, য'ত নেকি কোন মানুহ সোমাইছে কোন মানুহ ওলাইছে তাৰ ৰেকৰ্ডটো তাত এক মাহৰ কাৰণে থাকিব। আৰু বহুতবাৰ ক্ৰাইম হয় কিন্তু তাৰ চি চি টিভি ফুটেজ বিচাৰি আমি নাপাওঁ। চ' চৰকাৰে এতিয়া গোটেই গুৱাহাটী চিটিত চি চি টিভি কেমেৰা লগাব, কিন্তু চৰকাৰৰ বাহিৰেও চৰকাৰে য'ত চি চি টিভি কেমেৰা লগাব নোৱাৰে, এতিয়া মোৰ ঘৰততো চৰকাৰে চি চি টিভি কেমেৰা লগাব নোৱাৰে, চ' ঘৰৰ গৰাকীজনে চি চি টিভি কেমেৰা লগাব যাৰ ঘৰত জি প্লাছ টুৰ ওপৰত আছে, মানে জি প্লাছ টুৰ ওপৰত ঘৰ আছে আৰু যাৰ প্ৰতিষ্ঠানত পাঁচজনকৈ বেছি এমপ্লয়ে কাম কৰি আছে। অট্টালিকা যিমান আছে চবত লাগিব, প্ৰাইভেট জাগা যিমান আছে লাগিব, কোনোবাই যদি পাঁচজনৰ অধিক কৰ্মচাৰী ৰাখি ব্যৱসায় কৰি আছে তেওঁলোকেও লগাব লাগিব। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আগ্ৰহ হ'ল যে গুৱাহাটীত প্ৰথম গুৱাহাটীত কৰিছোঁ, তাৰপিছত বেলেগতো লৈ যোৱাৰ এটা গুৱাহাটীত ছাকচেছটো চাই আমি চাম যে চি চি টিভি কেমেৰা ফুটেজটো থাকিব লাগে। ক্ৰাইম হোৱাৰ পিছত ফুটেজ নোপোৱাৰ কাৰণে বহুতবাৰ দোষীজনে ধৰিব নোৱাৰি। চ' এইটো ভাল হৈছে, বেলেগতো হৈছে, ইয়াতে অসমত প্ৰথম হৈ আছে বুলি নহয়, তেলেংগা আন্ধ্ৰা এইবিলাকত হৈছে। 10,000 টকা প্ৰথম 5,000 আছে, পিছত 10,000 আছে, তেনেকুৱা এটা ব্যৱস্থা আছে।